মই বৰ্তমান উপস্থিত আছো গোলাঘাট জিলা আজি মৰগী মৌজা বৃহত্তৰ অঞ্চল বৰগয়া নেপালী খুঁটি অঞ্চল উপস্থিত দেখিবলৈ পোৱা গৈছে আমাৰ মোৰ কেমেৰা পিছনে দেখাব এখন বিশাল কৃষি পথাৰত মই উপস্থিত আছো যি কৃষি পথাৰত দেখিবলৈ পোৱা গৈছে এজন আদৰ্শ কৃষক কোষেশ্বৰ কুৰ্মীৰ নেতৃত্বত বিশাল পথাৰ এখন 50 বিঘা অধিক মাটিত তেখেতে শালি ধান কটাৰ পিছত যি বড়ো ধানৰ খেতি কৰি থকা পৰিলক্ষিত হৈছে ৰাইজ মিলি তেখেতৰ যি কোষেশ্বৰ কুৰ্মীৰ নেতৃত্বত একেলগ হৈ ৰাইজে বড়ো ধান খেতি কৰি থকা পৰিলক্ষিত হৈছে এফালে দেখিবলৈ পোৱা গৈছে গৰুৱে মৈ দি থকা পৰিলক্ষিত হৈছে ৰোৱনীয়ে ধান ৰুই থকা দেখিবলৈ পৰিলক্ষিত হৈছে মোৰ কেমেৰা পাৰ্চনে দেখুৱাইছে যে এখন কৃষি সেই পথাৰত মই উপস্থিত আছোঁ যি ND24 দৰ্শকসকলক দেখুৱাওঁ যে যি সময় শালি ধানৰ খেতি চপোৱাৰ পিছত এনেদৰে এতিয়া কোষেশ্বৰ কুৰ্মীৰ নেতৃত্বত দেখিবলৈ পোৱা গৈছে বড়ো ধানৰ খেতি ব্যস্ততা হোৱা পৰিলক্ষিত হৈছে যি এইসকল ৰাইজ মোৰ সৈতে যিজন আদৰ্শবান কৃষক তেখেতে কোষেশ্বৰ কুৰ্মীৰ ওচৰলৈ আহিছোঁ তেখেতৰ পৰা কিছু মন্তব্য ল'ব বিচাৰিছোঁ আপোনাৰ মনলৈ কেনেদৰে এই খেতিটো ধান আহিলে দেখিবলৈ পোৱা গৈছে যে শালি ধান চপাই কৃষকে ৰেষ্ট লোৱা বা পৰিলক্ষিত হয় এতিয়া আপুনি দেখিবলৈ পাইছোঁ এটা খেতি কৰি থকা পৰিলক্ষিত যি বড়ো ধানৰ খেতি কৰি থকা পৰিলক্ষিত হৈছে কি ক'ব খেতি হয় বড়ো ধানৰ খেতি মই এইটো নিজাববীয়াকৈ কৰিবলৈ লৈছোঁ আৰু নিজাববীয়াকৈ কৰি লগতে ৰাইজ মাতিও লৈছোঁ নিজেও কৰিছোঁ ৰাইজকো দিছোঁ আৰু নতুন পদ্ধতিৰ মেচিন এটা ওলাইছে এইবোৰ মোবাইলত ইউটিউবত চাৰ্চ কৰি পেলাই মেচিন এটা অনালোঁ সেই মেচিনটো আমাৰ অসমত নাই গুজৰাটৰ পৰা আনাইছোঁ সেই মেচিনটোৰ দাম কমেও 1,70,000 মোৰ খৰচ হ'ল আনোতে ট্ৰেক্টৰত লগাইছোঁ ট্ৰেক্টৰৰ পৰা পানী তোলোঁতে ধৰক 200 টকা তেল পুৰিলে এবিঘা মাটি ডুবাব পাৰি আৰু যদি এইবোৰ যিবোৰ নি আগৰ মেচিন আছিলে 5 হৰ্চপাৱাৰ পাম্প সেইবোৰ পাম্পত এবিঘা ডুবাওঁতে 1,000 টকাৰ তেল পৰে সেইটো গতিকে এতিয়া ৰাইজেও খেতি কৰিবলৈ আগবাঢ়ি আহিছে আৰু ভৱিষ্যতলৈ আৰু ৰাইজবোৰ আৰু আগবাঢ়ি আহিব আৰু ধৰক আমাৰ এইটো বানপানী এৰিয়া বাৰিষা খেতিৰ কাৰণে কোনো ভৰসা নাই সেইকাৰণে বড়ো খেতি আমি চপাই সম্পূৰ্ণৰূপে আমি চলিব পাৰিম বুলি আশা কৰিছোঁ মানে আপুনি লাভান্বিত হ'ম বুলি আশা আছে হ'মেই আৰু ৰাইজেও হ'ব হয় এনেদৰে দেখিবলৈ পোৱা গৈছে কোষেশ্বৰ কুৰ্মীৰ নিজাববীয়া প্ৰচেষ্টা নতুন আধুনিক পদ্ধতিৰে তেখেতে যি খেতি কৰা পৰিলক্ষিত হৈছে মোৰ সৈতে এগৰাকী এই ৰোৱনী আছে তেখেতৰ পৰা বাইদেউৰ পৰা জানিবলৈ চেষ্টা কৰিছোঁ হয় দেখিবলৈ পোৱা গৈছে আপোনালোকে বড়ো ধানৰ যি সময়ত শালি ধান চপাই পেলাই আপোনালোকে এতিয়া বড়ো ধানত ব্যস্ততা হয় কেনেকুৱা কি ক'ব এইখেতে আমাৰ বড়ো ধান ৰাইজে কৰিছে ভাল বুলি কৈছে আমি সেইকাৰণে বড়ো ধান কৰিবলৈ চবেই ৰাইজে আগবাঢ়িছে আমিও কৰিছোঁ ৰুইছোঁ ভালেই লাগিছে ৰুই হয় এনেদৰে দেখিবলৈ পাইছোঁ যে বিশাল পথাৰত যি নেপালী খুঁটি বৰগৰীয়া চাপৰিত অঞ্চলৰ এটা বিশাল পথাৰ যি 50 বিঘাতকৈ অধিক মাটি দেখিবলৈ পোৱা গৈছে বড়ো ধানৰ খেতি কৰি থকা পৰিলক্ষিত হৈছে মোৰ সৈতে আন এজন কৃষক আছে তেখেতৰ পৰাও জানো আহকচোন হয় দেখিবলৈ পোৱা গৈছে আপোনালোকে আজি বড়ো ধানৰ খেতি কৰি থকা পৰিলক্ষিত হ'ব এই ক্ষেত্ৰত কি ক'ব আপুনি ভালেই হৈছে আৰু ৰাইজক নিছে যেতিয়া আৰু বড়ো ধান হয় এনেদৰে দেখিবলৈ পোৱা গৈছে যে কৃষকসকল এনেদৰে ব্যস্ততা হোৱা পৰিলক্ষিত হৈছে যে আদৰ্শবান কৃষক যি কোষেশ্বৰ কুৰ্মীৰ নেতৃত্বত এনেদৰে দেখিবলৈ পোৱা গৈছে বড়ো ধানৰ খেতি কৰা পৰিলক্ষিত হৈছে শালি ধান চপোৱাৰ পিছত যি বড়ো ধানৰ খেতি কৰি থকা পৰিলক্ষিত হৈছে এফালে দেখিবলৈ পোৱা হৈছে গৰুৱে মৈয়াই থকা দেখিবলৈ বোকা দি থকা পৰিলক্ষিত হৈছে আনফালে দেখিবলৈ পোৱা হৈছে ৰোৱনীয়ে ধান ৰুই থকা পৰিলক্ষিত দেখিবলৈ পোৱা পৰিলক্ষিত হৈছে মোৰ ND24 দৰ্শকসকলক দেখোঁ যে যি সময়ত শাওন আহাৰত দেখিবলৈ পোৱা যায় পথাৰত কৃষকসকল ব্যস্ততা হোৱা পৰিলক্ষিত হৈছে যি এতিয়া দেখিবলৈ পোৱা গৈছে নেপালী খুঁটি বৰগৰীয়া চাপৰি অঞ্চলত এতিয়া মাঘৰ মাহতো দেখিবলৈ পোৱা গৈছে যে পথাৰত কৃষকে হাল বোৱাৰ পৰা ধৰি ৰুই ভূ ৰুই থকা দেখিবলৈ পৰিলক্ষিত হৈছে মোৰ কেমেৰা পাৰ্চনে দেখুৱাই আছে যে এতিয়া দেখিবলৈ পাইছোঁ যে নেপালী খুঁটি বৰগৰীয়া অঞ্চলত এতিয়া বড়ো ধানৰ খেতিত এইসকল কৃষক ব্যস্ততা হোৱা পৰিলক্ষিত হৈছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।